এইটো গতানুগতিক কিবা আজমলৰ দেখিছোঁ বদৰদিন আজমলৰ এটা গতানুগতিক চৰিত্ৰই হৈছে তেওঁ তাৰমানে ইয়াৰ আগতো তেওঁ এবাৰ তেনেকৈ গামোচা দলিয়াইছে আমি এইটো বাইক দিছিলোঁ কথা হ'ল তেওঁ এইবিলাকৰ পৰা আঁতৰি থাকিব লাগে কাৰণ আমাৰ স্বাভিমানক তেওঁ আঘাত কৰাটো কোনো অৰ্থ নাই কাৰণ গামোচাখন হ'ল আমাৰ অমূল্য সম্পদ গতিকে এই গামোচা আমাৰ অসমীয়া জাতীয় জীৱনক এটা নতুন মাত্ৰা প্ৰদান কৰি আছে আৰু যি অসমীয়া গামোচাখন লৈ মোদী আজি দেশ বিদেশত ঘূৰি আছে তেওঁতো বুজিব লাগিছিল তেওঁ কেনেকৈ এম পি হ'ব তেওঁ কি মানে কি অভিজ্ঞতাৰে তেওঁ এম পিলৈ আগবাঢ়ি গৈছে তেওঁ এটা আঁতৰৰ বেপাৰী এটা আৰু ইমান মানে বেছি আমাক তেওঁ তাত তুচত আচ্ছ কৰি আছে যে মানুহটোৱে এইটো এটা বাংলাদেশী মানে বদৰদিন নামৰ এলাৰ্জিটো এটা বাংলাদেশী গতিকে তেওঁক আমি ইয়াৰ পৰা সত্ৰ মঞ্চৰ পৰা সুকীয়াই দিছোঁ এনেকুৱা অপকৰ্মো যাতে কৰি আমাৰ সমাজখনত এটা বিভ্ৰান্তিৰ সৃষ্টি নকৰে তাক তেওঁ ইয়াৰ পৰা মই সতৰ্ক কৰি দিছোঁ